এইটো হৈছে আমি থকা হোটেলখনৰ পুলটো কালি আমি স্প্ৰিং ভিউলৈ থাকিলোঁ নমস্কাৰ প্ৰিয় বন্ধুসকলক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেললৈ গুড মৰ্ণিং ফ্ৰম দ্য লেণ্ড অফ লিংকন হয় আমি য'ত আছোঁ ইলিনয়ৰ স্প্ৰিং ফিল্ডক লেণ্ড অফ লিংকন বুলি জনা যায় যিহেতু আব্ৰাহাম লিংকন এই স্প্ৰিং ফিল্ডত কেইবা বছৰো আছিলে তেওঁলোকৰ ঘৰলৈ যাম অলপ সময় পাছতে তেওঁলোকৰ ঘৰটো দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক অলপ আৰু এতিয়া ব্ৰেকফাষ্ট দিলোঁ দেখাব অলপ ব্ৰেকফাষ্ট কি নিছোঁ আজি লগতে বাহিৰত খানা বনাই আছোঁ সকলো দেখুৱাম অলপ জিম ফিটনেছ চেণ্টাৰটো আছে ইয়াতে দেখাই দিছোঁ হোটেলখনৰ এইটো জিম কৰিবলৈ সময় নাই পানী চানী চব আছে ধুনীয়াকৈ এইটো থাৰ্ড ফ্ল'ৰ ইমান ধুনীয়া এখন পেইণ্টিং আছে ইয়াতে ফটো আছে আচলতে ফটো আছে আৰু ইয়াৰ পৰা স্প্ৰিং ফিল্ডৰ পৰা আমি য'ত নতুনকৈ এটা ঘৰ লৈছোঁ ৰুম লৈছোঁ তাতে আচলতে সেয়া হয় 3 ঘণ্টা লাগিব ইয়াৰ পৰা চিকাগোলৈ যাবলৈ কিন্তু তাৰ আগতে আব্ৰাহাম লিংকনৰ ঘৰটো চাই যাম সেইটো দেখাম গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে মোৰ ৰুমটো খেলি মেলি হৈ যায় আমাৰ এইটো 370 মোক সদায় খেলি মেলি হয় কোনফালে যাম ব্ৰেকফাষ্ট আনিলোঁ অ'টছ আৰু জুচ কফি গাখীৰ অ'টছ খাম আৰু এইফালে বনাই আছোঁ বায়ুৰ কাৰণে খানা ওপৰত কৰিছোঁ এপল ষ্টিম কৰিছোঁ তাৰপাছত এইফালে বনাই আছোঁ তাৰ খিচিৰি জলদি বায়ু খুৱাই ওলাই যাব লাগিব এতিয়া এইখনে আছিলে আমাৰ হোটেলখন হোটেলৰ পৰা ওলাইছোঁ এতিয়া বহুত ঠাণ্ডা বাহিৰত আমি ডাবল জেকেট পিন্ধিছোঁ -6 ডিগ্ৰী চলি আছে আৰু ইয়াৰ পৰা স্প্ৰিং ফিল্ডৰ পৰা আমাৰ ঘৰলৈ 3 ঘণ্টা লাগিব চিকাগোৰ নতুন এপাৰ্টমেণ্টলৈ কিন্তু ৰাস্তাত আমি আব্ৰাহাম লিংকনৰ ঘৰটো চাই যাম বুলি ভাবিছোঁ ইয়াৰ পৰা মাত্ৰ 10 মিনিট দূৰ হোটেলৰ পৰা ন লিংকন হাউচলৈ যোৱা ৰাস্তাটো গৈ আছোঁ আব্ৰাহাম লিংকনৰ ঘৰটো দেখাবৰ কাৰণে যিহেতু বায়ু শুই আছে গতিকে পংকজ অহা নাই গাড়ীতে আছে জলদি যাওঁ এইটো জেফাৰচন ষ্ট্ৰীট যিমানবাৰ দেখাইছোঁ এইটো লিংকন হোম বুলি লিখা আছে এইডোখৰতে আছে ঘৰটো দেখাম চাই থাকিব ভিডিঅ'টো যিমানখিনি পাৰোঁ ভিতৰলৈ নাযাওঁ যিহেতু বায়ু শুই আছে আৰু আমি সোনকালে আজি গৈ পাবগৈ লাগে চিকাগো আমাৰ নতুন এপাৰ্টমেণ্ট আন্ধাৰ হোৱাৰ আগতে চাবি ল'বগৈ লাগিব খুবেই ধুনীয়া স্প্ৰিং ফিল্ডখন এইটো আব্ৰাহাম লিংকন প্ৰেচিডেন্সিয়েল মিউজিয়াম ইয়াত নোসোমাওঁ দেৰি হৈছে যিহেতু আমাৰ ঘৰটো ইফালে আছিলে বহুত দূৰ যাব লাগে এফালে ষ্টেচু এটা বনাই থোৱা আছে আব্ৰাহাম লিংকনৰ আৰু স্প্ৰিং ফিল্ডত 1837ত আহিছিলে ইয়াতে প্ৰেচিডেণ্ট নোহোৱালৈকে তেওঁ আছিলে মানে 1861লৈকে আছিলে পাছত এদিন আহিম ভালকৈ দেখাম যিহেতু আমাৰ তাৰ পৰা 3 ঘণ্টা পাছত এদিন আহিম আজি জলদি যাওঁ আমি এপাৰ্টমেণ্টটো লওঁগৈ দিনে পোহৰে পাবগৈ লাগে 12টা বাজিলে ইতিমধ্যে গতিকে প্ৰৱেশ কৰিছোঁ এতিয়া পিছত আপোনালোকক দেখাম এদিন আহি বহুত পুৰণা টাউন হয় স্প্ৰিং ফিল্ড বায়ু শুই আছে গাড়ীত শুৱে সেইকাৰণে লিংকনৰ ঘৰত যাব নোৱাৰিলোঁ আছে বায়ু তাক একেটা জেকেটে পিন্ধি থৈছোঁ বাকীবিলাক চব আমি ড্ৰেছ পঠিয়াই দিলোঁ নিজৰ লগত মোটিভেশ্যন পেপাৰ্ছৰ লগত এইফালে চব ৰাস্তা চাইডত উইণ্ডমিল ঢেৰ উইণ্ডমিল আছে আৰু ৰাতি ইমান ধুনীয়াকৈ ৰেড লাইট ব্লিংক কৰি থাকে বৰ ভাল লাগে দেখি গোটেই ৰাস্তাটো ঢেৰ উইণ্ডমিল পাইছোঁ আমি ইলিনয় সোমোৱাৰ পাছৰ পৰা ইমান ভাল লাগে পূৰা পাৱাৰ প্ৰডাকশ্যন হৈ থাকে আৰু চাইডত চাওক ৰেল লাইন আছে ট্ৰেইন লাইন প্ৰথম আমি যেতিয়া চিকাগো গৈছিলোঁ 29 তেতিয়া আমি ট্ৰেইনত আহিছিলোঁ যদি লিংকটো আছে মই দি দিম ডেছক্ৰিপশ্যনত তেওঁলোকে চাব পাৰিলে এবাৰ ফাৰ্ষ্ট টাইম আমি আহিছোঁ ৰোড ট্ৰিপ কৰিছোঁ কেঞ্চাছৰ পৰা তোমাৰ আজি কেনেকুৱা লাগিছে ড্ৰাইভ কৰি পংকজত কলৰাডো গৈছিলে তেতিয়া বোলে উইণ্ডমিলকে ধেৰ দেখিছে ধেৰ উইণ্ডমিল পংকজ আৰম্ভ কৰিলে মেগডিছ ঘৰত সোমাইছোঁ কি লৈছে আৰু চিকেন চেণ্ডউইচ আৰু বায়ু বহুৱাই লৈছোঁ বায়ুকো খুৱাই আছোঁ এইফালে বায়ু পূৰা শুলে ন বায়ু এতিয়া মাম খাব লাগিব সেয়া মোৰ খানা খাম এতিয়া পংকজে আৰম্ভ কৰিছে আৰু 1 ঘণ্টাত পাই যামগৈ চাগে ন 1.5 ঘণ্টা আৰু 1.5 ঘণ্টা লাগিব কি লৈ ল'লোঁ বেৰিংটন লাইক লিখা আছে বিচ বৰ ধুনীয়া চাবি তাত পাই গ'লোঁ এতিয়া আমি যাম 14 মিনিট লাগিব ইয়াৰ পৰা স্ন' পৰি আছে পূৰা পংকজৰ কলিগ এজনে লৈ থৈছে চাবিটো আমি গৈ আছোঁ আৰু বায়ু নতুন ঠাই নকৰে বায়ু তেনেকুৱা বেচাৰটো নন ষ্টপ বহি আহিছে কাৰ্ষ্টত উপায় নাই ইয়াত ৰুল যিহেতু খাই ধুনীয়া লাগিছে সোমাই এইবিলাক কণ্ড ন টাউন হাউচ আমিও চাইছিলোঁ টাউন হাউচটা কিন্তু ক'লে প্ৰথমতে আহি টাউন হাউচ ল'ব নালাগে গতিকে এপাৰ্টমেণ্ট ল'লোঁ বেৰিংটনলৈ সোমালোঁ আমি আমাৰ নতুন এপাৰ্টমেণ্ট
পাইছা নতুন এপাৰ্টমেণ্ট আমি আহি গ'লোঁ আমাৰ নতুন এপাৰ্টমেণ্টত সোমাই এইটো বায়ু উলিয়ালে বস্তু এইটো লিভিং ৰুম সোমাই এইটো শ্বু ৰেক এটা আছে লগতে ক্ল'জেট জেকেট চেকেট থ'বলৈ তাৰপৰা এইফালে আছে ফায়াৰ প্লেচ এইফালে আছে উইণ্ডো এখন লগতে এটা প্ৰকাণ্ড ফায়াৰ প্লেচ অন হৈ আছে সেইকাৰণে গৰম হৈ আছে বেলকনি তাতে কিবা চৰাই এটা আছে সেইটো কিবা কৰিব লাগিব কভাৰ দিব লাগিব অন হৈ আছে অফ কৰি দিয়া বায়ু হাত দিব এতিয়া তাৰপাছত সোমাই এইফালে চাওক লাইট আছে ফেন আছে এইটো লাইটটো নজ্বলেচোন বাল্ব লগাব লাগিব এইটো সোমাই কিটচেন এটা বহি খাব পাৰি ডাইনিং নহ'লেগে সোমাই এইফালে এইটো ফ্ৰিজটো আছে কিটচেন ষ্ট'ভ চিংক এটা এইটো ডিছৱাশ্বাৰ এইবিলাক আছে এইটো অভেন মাইক্ৰৱেভটো ইয়াত ছাপোৰ্ট টাইম চোৱা 4:46 PM ফায়াৰ প্লেচটো বন্ধ কৰিব পৰা নাই কাৰণে পংকজে ফোন কৰিছে কিটচেনৰ পৰা ওলাই এইটো এটা হলৱে সোমাই এইফালে আছে গেষ্টৰ ৰুমটো এখন উইণ্ডো প্ৰায় এইফালে দেখা পায় আমাৰ এইটো 3rd ফ্ল'ৰ তাৰপাছত এইফালে আছে ক্ল'জেট সৰু ক্ল'জেট এটা আছে বায়ু খুব ঘূৰি ফুৰিছে আৰু এইবিলাক সৰু সৰু ষ্ট'ৰেজ এৰিয়া আছে দুটা ইয়াত চেল্ফ আছে তাৰ লগতে এইফালে আছে বাথৰুম টয়লেট অৱস্থা নাই এইটো এটা বাথটাব এটা আছে এই পৰ্দা লগাব লাগিব তাৰপাছত এইফালে মাষ্টাৰ বেডৰুমটো এখন উইণ্ডো এখন খোল খাই আছে এচিটো ইয়াতে এটা ক্ল'জেট এইটো নৰ্মেল ক্ল'জেট ৱাকিং ক্ল'জেট নহয় দেন এইটো ৱাছৰুম বেচিন এইটো এটা ক্ল'জেটৰ নিচিনা এইটো টয়লেটটো আৰু এইফালে গা ধুব পাৰি ইয়াত আছে এইটো ধুনীয়াকৈ আৰু এটা ক্ল'জেটো আছে ইয়াত সৰু ক্ল'জেট এইটোৱে হৈছে আমাৰ নতুন ঘৰ না বায়ু টিকিলি বিকিলি বায়ু এইটো আমাৰ ঘৰ নতুন ঘৰটো ফূৰ্তি পাইছে চব খালি ৰাতি 9টা বাজি গ'ল আৰু বহুত ভাগৰ লাগিছে আমি ৱালমাৰ্ট গ'লোঁ এতিয়া এই ডিছইনফেক্টেণ্ট ৱাইপছ দি চব চাফা কৰিব লাগিব এইটো হৈছে আমাৰ গেছৰ বাৰ্ণাৰটো এটা কাৰণে ভাল ইয়াতে এইটো এনেদৰে জুই জ্বলে সেইকাৰণে ভাল তাৰপাছত এইফালে এইটো পংকজে ৱাইফাই ফিট কৰি আছে বিৰিয়ানী নি থৈছে খাম অলপ পাছতে আৰু বায়ু খোৱা নাই এতিয়ালৈকে সি 1:30তে উঠা দুপৰীয়া এতিয়ালৈকে খোৱাই নাই কলে গলি আৰু অলপ কিবা পৰ্দা চৰ্দা আনিলোগৈ বাথৰুমৰ কাৰণে ন বায়ুক খুৱাই দিলোঁ ঠিক আছে আজি ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব বহুত ভাগৰ ভিডিঅ'টো কৰিলোঁ আৰু যেতিয়া সকলো আনিম নতুনকৈ ফাৰ্নিচাৰ আনিব লাগিব বিচনা আনিব লাগিব চব পেলাই থৈ আহিলোঁ ডাইনিং চাইনিং সেইবিলাক আনি যেতিয়া ভালদৰে হ'ব তেতিয়া হোম টুৰ এটা দিম অতি সোনকালে যিমান দূৰ পাৰোঁ সোনকালে দিবলৈ চেষ্টা কৰিম ঠিক আছে অন্য এটা ভিডিঅ'লৈ মই সোনকালে আহিম চিকাগোৰ এটা নতুন ভিডিঅ' দিম তেতিয়ালৈকে হাঁহি থাকিব ফুৰ্তি থাকিব টেক কেয়াৰ বাই বাই ব'লা বায়ু শুব লাগে ব'লা লেটছ গো নতুন ঘৰ পাই গোটেই মুকলি পাই ঘূৰি ফুৰিছে গোটেইখন ব'লা ক'ত পালা ৱায়াৰ নতুন ঘৰত আহি কেণ্ডেল জ্বলাই দিলোঁ ষ্ট'ভৰ ওচৰতে চাফা কৰি গা ধুই আহিলোঁ আৰু বায়ু এতিয়াও খোৱা নাই 10টা বাজিব হ'ল এইখন আমাৰ বেড এইদিনৰ কাৰণে ন বায়ু চিন্তা নকৰে বেড অৰ্ডাৰ কৰিছোঁ আহিব এইটো হিউমিডিফায়াৰ আজি আনিলোগৈ বায়ু নকৰে না কাইলৈ আমাৰ বস্তুবিলাক আহিব তাৰপিছত আমি চব চিজিল কৰিম তেনেকৈ আছে কেতিয়া বাজিলে 9:46 শুব লাগে কেতিয়াকৈ আছে দেদি ভাইও আমাৰ বিচনা এখনেই দেই বুধবাৰে আহিব